ODL সুবিৰতিৰ পাছত ডিব্ৰুগড়ৰ বগীবিলত অঘটন দুই সন্তান সহ এগৰাকী মহিলাই দিলে ব্ৰহ্মপুত্ৰৰ জাপ মহিলাগৰাকী মহাৰাষ্ট্ৰ বুলি জানিব পৰা গৈছে স্বামীৰ সৈতে তেওঁ কাজিয়া হৈছিলে আৰু তাৰ পিছতে এই কাণ্ড সংঘটিত কৰা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে স্বামী ধেমাজিত কৰ্মৰত অৰ্থাৎ পাৰিবাৰিক কণ্ডলৰ ফল এগৰাকী মহিলাই নিজৰ সন্তান সহ ব্ৰহ্মপুত্ৰৰ জাপ দিয়ে ডিব্ৰুগড়ৰ বগীবিলত এই অঘটনটো সংঘটিত হৈছে আকৌ এবাৰ আমি কৈছো জেছিম আছে ফোনযোগে সংযুক্ত হৈ অধিক জনাব জেছিম ঘটনা পুনৰ ডিব্ৰুগড় বগীবিল অঞ্চলক কালি আচলতে বগীবিলত দুদিন পূৰ্বে এটা ঘটনা সংঘটিত হৈছে ডিব্ৰুগড়ৰ বগীবিলৰ যি আৰক্ষী চকী আছিলে তাত এক ঘটনা সংঘটিত হ'ল তাৰ পাছতে পুনৰ মহিলাই আচলতে বগীবিলৰ যিখন বগীবিল দলং দলঙৰ ঠিক তলতেই আহি নিজৰ দুই সন্তানক লৈ ব্ৰহ্মপুত্ৰৰ বুকুত জাপ দিলে খুবাল সুতত বৈ থকা এতিয়া ব্ৰহ্মপুত্ৰ নদীৰ যি অৱস্থা বৰ্তমান সেয়া যথেষ্ট খৰচুতা হৈ আছে যিহেতু বাৰিষাৰ বতৰ আৰু প্ৰবল সুতত তেওঁলোকে জঁপিয়াই দিছে নিজ এটি সন্তানক বুকুত বান্ধি লৈছে আৰু আনটি সন্তানক লগত লৈ একেলগে জঁপিয়াই দিছে আৰু জঁপিওৱাৰ পাছতে এতিয়ালৈকে প্ৰায় 4 ঘণ্টামান হৈছে এই ঘটনাৰ ইয়াত চাঞ্চল্য এতিয়াও অব্যাহত আছে উত্তেজনা অব্যাহত আছে আৰক্ষী আহিছে তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে এজন লোকক আচলতে কৰায়ত্ব কৰিছে সেই লোকজন এই মহিলাগৰাকীৰ স্বামী বুলি জানিব পৰা গৈছে আৰু মহিলাগৰাকীৰ স্বামীয়ে লেকাবালী অঞ্চলত ধেমাজি জিলাৰ লেকাবালী অঞ্চলত আচলতে কৰ্মৰত অৱস্থাত আছিল ভাৰতীয় সেনাৰ বিশেষ শাখাত কাম কৰিছিলে তেওঁ নিউজ 18ৰ সৰজমিন তদন্তত সুলভ মূল্যৰ আটা কেলেংকাৰীৰ বিস্ফোৰক তথ্য পোহৰলৈ আহিছে চৰকাৰী তথ্য অনুসৰি ৰাজ্যৰ 17খন জিলা সংমণ্ডলত যোগান বিভাগে যোগান ধৰে আটা কিন্তু সেই তথ্যত সম্বলিত অধিকাংশ জিলাৰ লোকে ৰেচন কাৰ্ডত চাউলৰ বাহিৰে আন কোনো খাদ্য সামগ্ৰী লাভ নকৰাৰ অভিযোগ উত্থাপিত কৰিছে অসম বিধানসভাক বিপথে পৰিচালিত মন্ত্ৰী ৰঞ্জিত দাসৰ চৰকাৰে যোগান ধৰা আটা নাপায় গ্ৰাহকে সদনৰ মজিয়াত আটা যোগানৰ ভুৱা তথ্য মন্ত্ৰী ৰঞ্জিত দাসৰ নিউজ 18ৰ সৰজমিন তদন্তত সুলভ মূল্যৰ আটা কেলেংকাৰীৰ ভয়াৱহ তথ্য প্ৰথমে মন কৰক এইখন পত্ৰ অসম বিধানসভাৰ মজিয়াত যোগান মন্ত্ৰী ৰঞ্জিত দাসে দাখিল কৰা ৰাজ্যত আটা যোগানৰ তথ্য চৰকাৰী তথ্য অনুসৰি ৰাজ্যৰ 17খন জিলা সংমণ্ডলত যোগান বিভাগে যোগান ধৰে আটা চৰকাৰে যোগান ধৰা জিলা আৰু সংমণ্ডল ক্ৰমে ডিব্ৰুগড় তিনিচুকীয়া মাৰ্ঘেৰিটা উত্তৰ লক্ষীমপুৰ ধেমাজি শিলচৰ ডিমা হাছাও কৰিমগঞ্জ নগাঁও গোলাঘাট বজালি বৰপেটা নলবাৰী ধুবুৰী উত্তৰ শালমৰা বঙাইগাঁও আৰু বিটিআৰ অঞ্চল এই জিলা সংমণ্ডলত খাদ্য আৰু অসামৰিক যোগান বিভাগে মাহিলী গ্ৰাহকক যোগান ধৰে 5,516 মেট্ৰিক টন আটা আমি অন্য যিসমূহ জিলাত আমি আটা যোগান ধৰি আছো এইকেইখন জিলা তিনিচুকীয়া জিলা গোলাঘাট জিলা নগাঁও জিলা ডিমা হাছাও শিলচৰ কৰিমগঞ্জ হাইলাকান্দি নলবাৰী বৰপেটা বজালি বঙাইগাঁও ধুবুৰী দক্ষিণ হালমৰা কোকৰাঝাৰ বাক্সা ওদালগুৰি চিৰাং লক্ষীমপুৰ ধেমাজি আৰু মহকুমাকেইখন হৈছে মাৰ্ঘেৰিটা মাইপং লক্ষীপুৰ অভয়াপুৰি বিলাসীপুৰা কলিয়াপুৰ এওঁলোকে আমাক আবেদন জনাইছিলে আমি দিব পাৰিম যিহেতু নালাগে বহু জিলাত নালাগে বুলি কৈছে কাৰণে আমি ইয়াতে দিয়া নাই পিছে মন্ত্ৰী ৰঞ্জিত দাসে প্ৰকাশ কৰা এই তালিকাৰ বিপৰীতে কিমান লোকে লাভ কৰিছে চৰকাৰী আটা নিউজ 18ৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্টত চাঞ্চল্যকৰ তথ্য শুনক বৰপেটাৰ সুলভ মূল্যৰ ব্যৱসায়ী আৰু গ্ৰাহকৰ পৰা বৰ্তমান চাউলটোৱে দি আছে আটাটো বৰপেটা তাহা নাই আমি বৰ্তমানতো আমাৰ চাউলেই দি আছোঁ এতিয়া আটা এইবিলাক হয় যদি সময় থাকিলে হয় নিশ্চয় আমাক দিলাক হয় 35 কেজি চাউল পাওঁ আটা ওচৰতে পাই একোৱে নিদিয়ে চাউল কেইটাক বাদে বৰপেটাত সুলভ মূল্যৰ দোকানত ৰেচন কাৰ্ডত অকল চাউলহে যোগান ধৰা হয় একে দৃশ্য নলবাৰী নলবাৰী ছমাহৰ মূৰকত শুকুৰবাৰে আটা আহিছে সুলভ মূল্যৰ দোকানত জানিব পৰা মতে 21জন লোকক 500 গ্ৰামকৈ আটা দিছে নলবাৰী এতিয়া অকল আটা আহি আছে 2-3 দিনৰ মূৰে মূৰে একবাৰ আহে পৰিমাণে নাই যদি আমি ঠিকমতে দিওঁ 0.5 কিলোকে আটে পাৰ হেৰি আটা হয়তো 3-4 মাহৰ মূৰত একবাৰ আহে 0.5 কিলো 1 কিলো বিটিআৰৰ সদৰ কোকৰাঝাৰ চহৰৰ সমবায় সমিতিবোৰেও চাউলৰ বাহিৰে আন কোনো খাদ্য সামগ্ৰী লাভ নাই কৰা
এতিয়া আমি চাউল দি আছো আৰু কি কি আর এক বস্তু নিদিয়ে যোগান বিভাগে ধুবুৰী জিলাত প্ৰতি মাহে 77 মেট্ৰিক টন আটা যোগান ধৰা বুলি তথ্য দিছে কিন্তু সমবায়ৰ সুলভ মূল্যৰ দোকানীসকলে আটা পোৱা নাই বুলি জানিবলৈ দিছে উদাহৰণস্বৰূপে আলুকঝাৰি সমবায় সমিতিৰ 42খন সুলভ মূল্যৰ দোকানত 2023 চনৰ অক্টোবৰতে শেষবাৰৰ বাবে আটা যোগান ধৰা হৈছিল আমি মোটামুটি আটা আমি বহু দিনের পর পাওয়া নাই আমি লাস্ট আটা মোর মনত পড়ে 2023 সনের অক্টোবর মাহত বোধহয় আমি লাস্ট অ্যালটমেন্ট আমি পাইছিলি আর কি মাথু নামনিয়ে নহয় মন্ত্রী রঞ্জিত দাসর বিভাগে আটা যোগান ধরা বলি তথ্য দিয়া উজনি ডিব্রুগড় তিনিচুকীয়া গোলাঘাট উত্তর লক্ষিমপুরতো দীর্ঘ দিনে যোগান ধরা নাই সুলভ মূল্যর আটা ডিব্রুগড় জেলার নাহরকটিয়া সমষ্টির অন্তর্গত নিগাম আর জয়পুর সমবায়ের অধীনত আছে প্রায় অর্ধ শতাধিক সুলভ মূল্যর দোকান পিছে বিগত কেবা বছর ধরে সমবায় দোকান সমূহে আর গ্রাহকে লাভ করা নাই সরকারি আটা পাইছিল বহুত আগত এতিয়াতো আটা নাই পোৱা বহুত দিন হল আটা নাই পোৱা 6-7 বছর মানে হল আটা পোৱা নাই অকল চাউল পাইছো আর বাকি কোকো পোৱা নাই হয় এআই প্রকৃত তথ্য বিভাগীয় কাগজে পত্রে আটা যোগানোর তথ্য ঠিকই দিছে মন্ত্রী রঞ্জিত দাসে কিন্তু বাস্তবত গ্রাহকের হাতত পড়া নাই সুলভ মূল্যর আটা তেনে মাহিরি 5,516 মেট্রিক টন আটা কোনে খালে কার পেটলৈ গৈছে দুখিয়া দরিদ্রর নামত আবন্তিত কোটি কোটি টাকার আটা আটা কেলেঙ্কারি তদন্তর দাবি কংগ্রেসের বিধায়ক এ কে রশিদ আলমর মন্ত্রী রঞ্জিত দাসের বিরুদ্ধে সরকারে তদন্ত ঘোষণা নকরে তেনে আইনি পদক্ষেপ লওয়ার হুঙ্কার এ কে রশিদ আলমর এলটমেন্ট হয় ঠিকে কিন্তু উপভোক্তা কনজুমারে নাপায় মন্ত্রীয়ে মানে পালমারা উত্তরবিলাক দিলে 5,516 টন পার মাহত কিমান কেলেঙ্কারি উল্লেখযোগ্য যে চাউলৰ বাহিৰে চেনি নিমখ কেৰাচিন আদি একোৱে হিতাধিকাৰীক নিয়মিতভাৱে যোগান ধৰা নহয় এটা প্রশ্ন হল হিতাধিকারী সকলে কিয় নাপায় সুলভ মূল্যর আটা ইয়ার রহস্য কোন ইয়ার তদন্ত হবনে ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ এইকেইখন জেলা তিনিচুকীয়া জেলা গোলাঘাট জেলা নগাঁও জেলা ডিমাহাচাও শিলচর করিমগঞ্জ হাইলাকান্দি নলবাৰী বৰপেটা বজালি বঙাইগাঁও জিএমচি এইচলৈ বিধায়ক অখিল গগৈ স্বাস্থ্যৰ বুজ ললে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় বুধবাৰৰ পৰা জিএমচি এইচত চিকিৎসাধীন হৈ আছে ৰাইজৰ দলৰ সভাপতিগৰাকী অখিল গগৈৰ স্বাস্থ্যক লৈ বিশেষজ্ঞ চিকিৎসকৰ সৈতেও বাৰ্তালাপ কৰিলে মুখ্যমন্ত্রী বিৰোধী ৰাজনৈতিক নেতাগৰাকীক উপযুক্ত চিকিৎসা প্ৰদান কৰিবলৈ চিকিৎসকক নিৰ্দেশ দিলে মুখ্যমন্ত্রীয়ে বিৰোধী ৰাজনৈতিক নেতা তথা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ আৰু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ এই সাক্ষাৎ স্বাভাৱিকতে অতি গুৰুত্বপূৰ্ণ উল্লেখযোগ্য যে চলিত বিধানসভা অধিৱেশনৰ মাজতে হঠাৎ তেওঁ অসুস্থ হৈ পৰিছিল অসুস্থতাৰ বাবে অধিৱেশনৰ শেষৰ তিনিদিন সদনত উপস্থিত থাকিব পৰা নাই বিধায়কগৰাকী চিকিৎসা মহাবিদ্যালয় চিকিৎসাধীন হৈ থকা সন্মানীয় বিধায়ক অখিল গগৈ ডাঙৰীয়াৰ স্বাস্থ্যৰ বুজ ল'বলৈ আহিছিলোঁ তেখেত ইম্প্ৰুভ কৰি আছে মই ভাবোঁ যে অহা 2-3 দিনৰ ভিতৰত তেখেতে মেডিকেল কলেজৰ পৰা যাব পাৰিব ডক্টৰে তেখেতক যিমান পাৰে ভাল কৰি চিকিৎসা কৰিবলৈ চেষ্টা কৰি আছে মোৰ লগততো ভালকৈ কথা বতৰা পাতিছে কিন্তু তেওঁৰ বেছিকেলি অকণমান ইয়াত অহাৰ দিনাখন শৰীৰৰ বাওঁফালে কষ্ট অনুভৱ কৰিছিলে এতিয়া লাহে লাহে তেওঁ মোক কৈছে বহুতখিনি ভাল পাইছে তেনেকুৱা প্ৰয়োজন নাই কিন্তু সাধাৰণতে কেতিয়াবা যদি দিল্লীত কিবা বেলেগ ৰাজনৈতিক কামত যায় বা বেলেগ কিবা কামত যায় তেতিয়া ছেকেণ্ড অপিনিয়ন এটা লোৱা বেলেগ কথা কিন্তু একেবাৰে বেমাৰ দেখুৱাব বুলি দিল্লীত যাবলগীয়া বেমাৰ নহয় কিন্তু ধৰি লোৱা হওক আন কিবা কামত দিল্লীত গৈছেই তেতিয়া লগত বোলে ছেকেণ্ড অপিনিয়ন এটা লৈ ললোঁ সেইটোতো কোনো অসুবিধা নাই around that area where the tingling sensation may arise. We are thinking that a lesion where
ইরিটেট করি সেই লেকশনটোর উপর অ্যানালাইসিস করিলে না সেই বস্তু আমি যোনখিনি আমি আপ টু হোয়াট উই ক্যান ডু উই হ্যাভ ডান এমআরআই কি বলে এমআরআই তে লিশন গুলো দেখা হয়েছে ব্লাড ভেসেল লিশন উইচ ইজ স্লাইটলি ডাইলেটেড ক্যাভারনোমা বলি কয় সো ইজ এ ক্যাভারনোমা দা ওলাইসে ইনসাইড দা ব্রেইন দ্যাট মানে দি ব্রেইন অর সো তার যে টু প্রোগ্রেশন হে টু প্রোগ্রেশন টু কি মানে দ্যাট ইজ দা মেজর থিং মানে ইট মে ক্যাভারনোমা আৰু অখিল গগৈ যিহেতু আক্ৰান্ত হৈ আছে এই ক্যাভারনোমাত অৰ্থাৎ ক্যাভারনোমা পোৱা গৈছে বুলি কোৱা হৈছে গতিকে ইয়াৰ মস্তিষ্কৰ লগত সম্পৰ্ক থকা ৰোগ ইয়াত কেনেধৰণৰ ট্ৰিটমেণ্ট কেনেধৰণৰ চিকিৎসা প্ৰদান কৰা হ'ব সেই সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে বিশিষ্ট চিকিৎসকে বাৰ্তালাপ কৰিছে আৰু হয়তো ইয়াৰ সুচিকিৎসা আছে অসমতে আছে বুলি কোৱা হৈছে জি এম চি এইচতে আছে বুলি কোৱা হৈছে গতিকে এই সময়ছোৱাত আচলতে তেওঁক জিৰণিৰো প্ৰয়োজন আছে আৰু তেওঁক যিখিনি চিকিৎসা প্ৰদান কৰি থকা হৈছে সেয়া ইয়াতে হ'ব আৰু কেইদিনমানৰ পিছতে তেওঁক ইয়াৰ পৰা জি এম চি এইচৰ পৰা ৰিলিজো দিয়া হ'ব বুলি ইতিমধ্যে চিকিৎসকে জনাইছে কিন্তু তাৰ পিছতো যদি তেওঁ বিচাৰে বাহিৰত এবাৰ ছেকেণ্ড এটা অপিনিয়ন ল'ব পাৰে বুলি মুখ্যমন্ত্ৰীগৰাকীয়েও জানিবলৈ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক যোগী আদিত্যনাথৰ চাইনিজ ভাৰ্চন আখ্যা দিছিল তেজস্বী যাদৱে তেজস্বী যাদৱৰ এই মন্তব্যৰ বিৰোধিতা বিধায়ক অখিল গগৈ তেজস্বী যাদৱৰ মন্তব্যই অসমীয়াৰ স্বাভিমানত আঘাত হনা বুলি মন্তব্য কৰে বিধায়কগৰাকীয়ে যদিও তেজস্বী যাদৱ বিৰোধী ইণ্ডিয়া এলায়েন্সৰ এগৰাকী নেতা তথা অখিল গগৈৰ ভাল বন্ধু তথাপিও তেওঁৰ মন্তব্য গ্ৰহণযোগ্য নহয় বুলি উল্লেখ কৰিলে তেজস্বী যাদৱক তেওঁৰ সেই মন্তব্য উঠাই ল'বলৈ আহ্বান জনালে কিন্তু মুখ্যমন্ত্ৰী এগৰাকী উগ্ৰ সাম্প্ৰদায়িক লোক বুলি কোৱা মন্তব্যক স্বীকাৰ কৰিছে অখিল গগৈ ये सही नहीं बोला अच्छा नहीं बोला ये हम लोग का सेंटीमेंट को अटैक किया हमेशा हम लोग देखता हूँ कि नॉर्थ ईस्टर्न लोगों को तो मेनलैंड इंडिया से साइनिस बोलता है सिंकी बोलता है और ये इंछन करके बोलता है तो अभी आरजेडी का सीफ ने जो बोला है ये भी हम लोग का सेंटीमेंट में अटैक किया है ये अच्छा नहीं है। हाँ ये ठीक है कि हम लोग का जो चीफ मिनिस्टर हिमंत विश्व शर्मा जी का सबसे बड़ा क्रिटिक मैं ही हूँ। असम में इंडिया में और विश्व में हिमंत विश्व शर्मा जी का सबसे बड़ा क्रिटिक मैं ही हूँ। मैं हिमंत विश्व शर्मा जी को बहुत बुरा बात से क्रिटिसाइज करता हूँ लेकिन कभी ये नहीं मानेंगे कि असम का चीफ मिनिस्टर को चाइनीज भर्सन बोला है योगी जी का चाइनीज भर्सन बोला है ये ठीक है लेकिन जब एक मेन स्ट्रीम पॉलिटिशियन ने हम लोग का चीफ मिनिस्टर को चाइनीज भर्सन बोलेगा किसी लोगों का चाइनीज भर्सन बोलेगा इसका मीनिंग यह है कि हम लोग को जातिगत तो रूप से क्रिटिसाइज किया हुआ है। तेजस्वी यादव जी ने ये जो चाइनीज जो वर्ड यूज किया है इसको हटा लीजिए ये अच्छा नहीं है। असमीज लोगों को नॉर्थ ईस्टर्न लोगों को ये से जातिगत तो रूप से आक्रमण किया हुआ है। খবৰ আৰু আছে সময় সমূহ বাণিজ্যিক বিৰতি।